গ'ল চব্জি। আজি মই বনাম বেতগাজ আৰু এইখিনি মই কাটি চফা কৰি ল'লোঁ এনেদৰে। পিঁয়াজ, জলকীয়া আৰু হাত দেখিছেনে ক'লা হৈ গ'ল বেতগাজ কাটি। এইফালে মই বুট দুটামান লৈছোঁ আৰু এইফালে আদা নহৰু পেষ্ট বনাই ল'লোঁ আৰু কেৰাহীত তেল দি থৈছোঁ যিহেতু। এতিয়া মই পিঁয়াজখিনি ঢালি দিম আৰু যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায় তেতিয়ালৈকে মই ভাজি থাকিম। আৰু এতিয়া মই দি দিছোঁ আদা আৰু নহৰু। এইখিনি মই ভালদৰে ভাজি ল'ম আৰু পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু ভিডিঅ'টো চাই থাকিব শেষলৈকে, মই কেনেদৰেনো বনাওঁ বেতগাজ। আৰু আপোনালোকে বেতগাজ খাই ভাল পায় নে নেপায় জনাবচোন। মই কিন্তু বহুতেই ভাল পাওঁ বেতগাজ খাই। আৰু এইখিনি মোৰ যিহেতু ভজা হৈছেই, এতিয়া মই বেতগাজখিনি দি দিম। এইখিনি এতিয়া ভালদৰে মই মিক্স কৰি ল'ম। ভাবিলোঁ যিহেতু বহুত দিন ৰেচিপি ভিডিঅ' দিয়া নাছিলোঁ আৰু সেয়েহে আজি মন গ'ল দিবলৈ। আৰু এইফালে নিমখ হালধি দিলোঁৱে মই আন্দাজ মতে। এইখিনি তেতিয়া মই ভালদৰে মিক্স কৰি ঢাকন লগাই দিম মই। আৰু এতিয়া মই অকণমান লৰাই দিম। এয়া মোৰ চব্জি ৰেডি আৰু বাকীবিলাক দেখুৱাই থাকিব নহ'ল যিহেতু। এয়া মোৰ দিনৰ ভাত সাজ। এইফালে দালি, এইফালে মাছৰ জোল আৰু এয়া বেতগাজ চব্জি, এয়া চালাড, তিয়ঁহ, বিন, তিয়ঁহ আৰু পিঁয়াজ আৰু বিট, এইফালে মাছৰ মাথা। মাছৰ মাথা কোনে কোনে খাই ভাল পায় জনাবচোন। মই কিন্তু বিৰাটেই ভাল পাওঁ। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব, লাইক কৰিব, পাৰিলে শ্বেয়াৰ কৰিব। আজিলৈ ভিডিঅ'টো ইমানতেই। বাই বাই।